মাননীয় প্রধানমন্ত্রী নমস্কাৰ মোৰ নাম আৰুষি ঠাকুৰ আৰু মই সম্বা জিলাৰ বনিখেত দেলহাউছিৰ কেন্দ্ৰীয় বিদ্যালয়ৰ একাদশ শ্ৰেণীৰ এগৰাকী ছাত্ৰী মহাশয় মই আপোনাক সুধিব খুজিছোঁ যে পৰীক্ষাৰ সময়ত মোক আটাইতকৈ অতিষ্ঠ কৰা কথাটো হৈছে যে মই ক'ৰ পৰা পঢ়া আৰম্ভ কৰোঁ ধৰিব নোৱাৰা হওঁ মোৰ সদায় এনে লাগে যেন মই সকলোখিনিয়েই পাহৰি গৈছোঁ আৰু এই কথাটোকে ভাবি মই সময় পাৰ কৰিবলগীয়া হয় এই কথাটোৱে মোক বাৰুকৈয়ে চিন্তিত কৰি ৰাখে অনুগ্ৰহ কৰি এই সন্দৰ্ভত মাৰ্গদৰ্শন কৰক ধন্যবাদ মহাশয় ধন্যবাদ আৰুষি মাননীয় প্ৰধানমন্ত্ৰী মহোদয় ভাৰতৰ ধানৰ ভঁৰাল হিচাপে প্ৰসিদ্ধ ৰাজ্য ছত্তীশগড়ৰ ৰাজধানী ৰায়পুৰৰ অদিতি দিৱানেও এনে এক সমস্যা সন্দৰ্ভত তেওঁৰ মনত উদয় হোৱা জিজ্ঞাসাৰ সমাধান বিচাৰিছে অদিতি আপোনাৰ প্ৰশ্নটো সোধক মাননীয় প্ৰধানমন্ত্ৰী মহোদয় নমস্কাৰ মোৰ নাম অদিতি দিৱান আৰু মই ছত্তীশগড়ৰ ৰায়পুৰৰ কৃষ্ণা পাব্লিক স্কুলৰ দ্বাদশ শ্ৰেণীৰ এগৰাকী ছাত্ৰী মই আপোনাক সুধিব খোজা প্ৰশ্নটো হৈছে যে মই ভাবি থাকোঁ যে মোৰ বহুত কাম কৰিবলগীয়া আছে কিন্তু শেষ মুহূৰ্তত মোৰ একো কামেই কৰা নহয়গৈ কিয়নো মোৰ হাতত ইমানেই কাম থাকে যে কেতিয়াবা যদি মই কোনোবা এটা কাম নিৰ্দিষ্ট সময়তে কৰি সম্পূৰ্ণও কৰোঁ তেতিয়াও মই বেছিকৈহে উদ্বিগ্ন হৈ উঠোঁ এনে হোৱাৰ ফলত আকৌ আন এটা কাম কৰিবলৈ মোক বহুত সময়ৰ প্ৰয়োজন হয় বা কামটো পিছত কৰিম বুলি থৈ দিবলগীয়া হয় মই এই কথা জানিব বিচাৰিছোঁ যে মই মোৰ সকলোখিনি কাম সময়ত কেনেকৈ সম্পূৰ্ণ কৰিব পাৰিম ধন্যবাদ ধন্যবাদ অদিতি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া আৰুষি আৰু অদিতিয়ে তেওঁলোকৰ পৰীক্ষাৰ বাবে সাজু হোৱাৰ লগে লগে সময়ৰ সদ্ব্যৱহাৰ কৰা সন্দৰ্ভত আপোনাৰ পৰা পৰামৰ্শ বিচাৰিছে অনুগ্ৰহ কৰি তেওঁলোকৰ সমস্যাৰ সমাধান কৰক চাওক এয়া কেৱল পৰীক্ষাৰ বাবেই নহয় এনেও জীৱনত টাইম মেনেজমেণ্টৰ প্ৰতি আমি সচেতন হৈ থকা উচিত পৰীক্ষাই হওক বা নহওক আপোনালোকে চাগৈ দেখিছে যে কামৰ হেঁচা কিয় বাঢ়ি যায় কামৰ হেঁচা এইকাৰণেই বাঢ়ে কাৰণ উচিত সময়ত সেই কামবোৰ কৰা নহয় কাম কৰাৰ বাবে ভাগৰ নালাগে কাম কৰিলে সন্তুষ্টিহে লাভ কৰা যায় কাম নকৰিলেহে ভাগৰ লাগে সন্মুখত যেতিয়া দেখা যায় যে ইমানবোৰ কাম কৰিবলৈ বাকী আছে আৰু তেতিয়াই ভাগৰ লাগি যায় কাম কৰিবলৈ আৰম্ভ কৰোঁ দ্বিতীয়তে আপোনালোকে কাগজত পেন পেঞ্চিল লৈ ডায়েৰী লিখক এসপ্তাহ ধৰি আপোনালোকে নোট কৰক যে আপোনালোকে ক'ত কিমান সময় খৰচ কৰিছে যদি পঢ়া শুনাও কৰিছে তেতে কিমান সময় কি বিষয় পঢ়িছে তাৰ মাজতো শ্বৰ্টকাট বিচাৰিছে যে বেছিকলৈ যাওঁ পুংখানুপুংখভাৱে যাব খুজিছে অলপ নিজকে বিশ্লেষণ কৰিবচোন মই ভালকৈয়ে জানো যে আপোনালোকে লক্ষ্য কৰিব পাৰিব যে আপোনালোকে যিবোৰ বস্তু ভাল পায় সেইবোৰত অধিক সময় ব্যয় কৰে আৰু সেইবোৰতে লাগি থাকিব বিচাৰে আৰু ধৰক তিনিটা বিষয় এনে যিবোৰ কম পচন্দৰ কিন্তু সেইকেইটা জৰুৰী হয় তেতিয়া সেইকেইটা কামক আপোনালোকৰ বোজা যেন লাগিব মই দুঘণ্টা ধৰি কষ্ট কৰিলোঁ কিন্তু এই কামটোতো নহ'লে আৰু সেয়ে মাত্ৰ দুঘণ্টাহে পঢ়িব এনেকুৱা কথা নহয় কিন্তু পঢ়োঁতেও যেতিয়া ফ্ৰেছ মাইণ্ডেৰে পঢ়ে তেতিয়া যিটো বিষয় আপুনি কমকৈ ভাল পায় যিটো বিষয় আপোনাৰ সকলোতকৈ টান যেন লাগে সিদ্ধান্ত গ্ৰহণ কৰকচোন প্ৰথম 30 মিনিট সেই বিষয়টোত দিম আৰু ভালপোৱা বিষয়টোত 20 মিনিট দিম আকৌ কমকৈ ভালপোৱা আন এটা বিষয়ত 30 মিনিট দিম আপোনালোকে এনেকুৱাকৈ সময়বোৰ ভগাই ল'বচোন তেতিয়া আপোনালোকে ৰিলাক্সেশ্যনো পাব আৰু লাহে লাহে আপোনালোকৰ সেই বিষয়বোৰৰ প্ৰতিও আগ্ৰহ বাঢ়িব যিবোৰ বিষয় আপোনালোকে সাধাৰণতে পিছলৈ থ'ব খোজে আৰু ভালপোৱা বিষয়বোৰত সোমাই পৰে আৰু ইয়াৰ বাবে বহু সময়ো ব্যয় হয় আপোনালোকে চাগৈ দেখিছে আপোনালোকৰ মাজৰ যিসকলে চিলা উৰুৱাই পাইছে মোৰতো ল'ৰাকালত বৰ চখ আছিল চিলাৰ যে মাজা থাকে চিলাৰ সূতাডাল কেতিয়াবা যে এখন চিলাৰ সূতাৰ সৈতে আন এখন চিলাৰ সূতাৰ কটাকটি হয় তেতিয়া বৰ খং উঠে
তেনে পরিস্থিতিত বুধিয়ক মানুহে কি করে জোর জবরদস্তি করে সূতাডাল টানিব নাকি ইয়ার বাবে বল প্রয়োগ করিব নাকি এনে নকরে তেও লাহে লাহে সূতা কেইডালর পাক এডাল এডাল কই খুলিবলৈ চেষ্টা করে তেও কি করিলে সহজে সূতা কেইডালর পাক খুলিব পৰা যাব হেয়া করে আর যদি সহজে সমাধান উলিয়াব পৰা যায় তেতে মোৰ পুরা বিশ্বাস আছে যে আপোনালোকে সেয়া বৰ সুন্দৰভাৱে কৰিব দ্বিতীয়তে আপোনালোকে কেতিয়াবা ঘৰত মাহঁতে কৰা কামবোৰ লক্ষ্য কৰেনে বাৰু এনেইটো আপোনালোকৰ ভাল লাগে যে স্কুলৰ পৰা অহাৰ পিছত মায়ে সকলো সাজু কৰি থয় ৰাতিপুৱা স্কুললৈ যোৱাৰ সময়তো মায়ে সকলো সাজু কৰি দিয়ে দেখাততো ভালেই লাগে কিন্তু কেতিয়াবা কথাবোৰ লক্ষ্য কৰিবচোন যে মাহঁতৰ টাইম মেনেজমেণ্ট কিমান সুন্দৰ তেওঁলোকে জানে ৰাতিপুৱা এইখিনি কৰিলে মই ছয় বজাতে কৰিব লাগিব এইখিনি চাৰে ছয় বজাত কৰিব লাগিব সেইখিনি ন বজাত কৰিব লাগিব তেওঁলোক দহ বজাত ঘৰলৈ আহিলে এইখিনি কৰিব লাগিব অৰ্থাৎ ইমান নিৰহণি পানীকৈ মাহঁতে টাইম মেনেজমেণ্ট কৰে আৰু মাহঁতেইটো সৰহখিনি কাম কৰে কিন্তু কোনো কামকে তেওঁলোকে বোজা বুলি অনুভৱ নকৰে ভাগৰি গ'লোঁ বহুত কাম আছে বহুত বেছিকৈ আছে এনে কথা নকয় কিয়নো তেওঁলোকে জানে যে মই ইমানখিনি সময়ত এইখিনি এইখিনি কামটো কৰিবই লাগিব আৰু যেতিয়া অলপ আজৰি সময় পায় তেতিয়াও তেওঁলোকে এনে বহি নাথাকে কিবা নহয় কিবা এটা কৰিয়ে থাকে ৰিলেক্স কৰাৰ বাবেও তেওঁলোকে ব্যৱস্থা কৰি থয় যদি মাহঁতৰ গতিবিধি ভালকৈ নিৰীক্ষণ কৰে তেতিয়াও আপোনালোকে একোগৰাকী শিক্ষাৰ্থী হিচাপে আপোনালোকৰ টাইম মেনেজমেণ্টৰ গুৰুত্বনো কি বুজিব পাৰিব আৰু টাইম মেনেজমেণ্ট দুঘণ্টা চাৰি ঘণ্টা তিনি ঘণ্টাৰ নহয় মাইক্ৰ' মেনেজমেণ্ট হোৱা উচিত কোনটো বিষয়ত কিমান সময় দিব কোনটো কামত কিমান সময় খটুৱাম আৰু ইয়াত ইমানকৈও ধৰা বন্ধা কৰিব নালাগে যে ছদিনলৈকে এইখিনি নকৰিবি কিয়নো মই পঢ়িব লাগিব তেতিয়া কিন্তু আপুনি ভাগৰি পৰিব আপোনালোকে ভালকৈ সেই কামৰ বাবেও সময় ভগাই ল'লে আপোনালোকৰ বাবে লাভ হ'ব ধন্যবাদ।